News headlines agborhaise Amritsar powered by CHH Jet protito dhalair pran কাইলৈ দেশত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ ৰাজ্য গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাজাৰ সমষ্টিত মঙলবাৰে পুৱা 7 বজাৰ পৰা হ'ব ভোটগ্ৰহণ ৰাজ্যৰ 4টা সমষ্টিৰ লগতে দেশৰ 12 ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ 94টা সমষ্টিত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন মঙলবাৰে হ'বলগীয়া ভোটগ্ৰহণৰ বাবে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে পলিং বিষয়া প্ৰিজাইডিং বিষয়া দুৰ্গম অঞ্চলৰ বহু ভোটকেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে বহু বিষয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচন মঙলবাৰে ভাগ্য নিৰ্ণয় হ'ব অমিত শাহ, জ্যোতিৰাদিত্য সিন্ধিয়া, অধীৰ ৰঞ্জন চৌধুৰীৰ লগতে একাধিক হেভিৱেট প্ৰাৰ্থীৰ হিন্দী বলয়ৰ লগতে পশ্চিমবংগৰ মুঠ 94টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন মঙলবাৰে পুৱা 7 বজাৰ পৰা ভোটাৰে সাব্যস্ত কৰিব পাৰিব ভোট তালিকাৰ উৎখুৰৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষী অভিযান হাইলাকান্দিৰ সৰ্বানন্দপুৰত লালা আৰক্ষী অভিযান চলাই জব্দ কৰিছে 51 লাখৰো অধিক ধন জব্দ হৈছে বহুসংখ্যক বেংক পাছবুক এ টি এম কাৰ্ড তপন নাথ নামৰ এজন লোকক আটক কৰিছে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাজু কামৰূপ মহানগৰ জিলা প্ৰশাসন ইতিমধ্যে ভোট কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া 1026টা কেন্দ্ৰৰ আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণৰ দায়িত্বত 7000 আৰক্ষী মহিলাৰ তত্বাৱধানত পৰিচালিত হ'ব 100টা ভোট কেন্দ্ৰ তৃতীয় পৰ্যায়ৰ ভোটৰ প্ৰাক্ষণত মহানগৰী যাত্ৰীৰ মাজত হাহাকাৰ যাত্ৰীবাহী বাহনৰ অভাৱত ট্ৰাকত উঠি ঘৰলৈ ৰাওনা গুৱাহাটীত বাস কৰা 4 সমষ্টিৰ বহু ভোটাৰ মহানগৰী জালুকবাৰীত অভাৱনীয় পৰিস্থিতি বাহনৰ নাটনিৰ সুযোগ লৈ একাংশই বঢ়াইছে ভাড়া প্ৰধানমন্ত্ৰী মোদীৰ আজি উৰিষ্যাত নিৰ্বাচনী প্ৰচাৰ দেওবাৰে নিশাই ভুৱনেশ্বৰ বিজু পাটনায়ক আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হৈছে প্ৰধানমন্ত্ৰী ৰাজ্যখনৰ লোকসভা আৰু বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ চলোৱাৰ লগতে অন্ধ্ৰপ্ৰদেশতো ভাগ ল'ব নিৰ্বাচনী জনসভাত বিহাৰৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কোকৰাজাৰ সাংসদ নৱশৰণীয়াই জাতিগত প্ৰমাণ পত্ৰ জালিয়াতিৰ বাবে কোকৰাজাৰ সমষ্টিত নাকচ হৈছিল নৱশৰণীয়াৰ মনোনয়ন বিহাৰৰ বাল্মীকি নগৰ সমষ্টিত 20 মেত দাখিল কৰিব মনোনয়ন ভোটগ্ৰহণৰ দিনটোক বন্ধৰ দিন হিচাপে লোৱাসকলক মানসিকতা সলনি কৰাৰ আহ্বান ৰাকেশ বণিকৰ প্ৰচণ্ড প্ৰাৰ্থী নাথাকিলে নটাত হলেও ভোটদান কৰাৰ পৰামৰ্শ পেৰাচাইক্লিষ্ট তথা ৰাজ্যিক নিৰ্বাচনী আইকনগৰাকীৰ মণিপুৰত প্ৰতিকূল বতৰৰ বাবে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰিছে 6ৰ পৰা 7 মেলৈকে সাময়িকভাৱে সকলো বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা কৰিছে মণিপুৰ চৰকাৰে সাম্প্ৰতিক প্ৰতিকূল বতৰৰ বাবে এই সিদ্ধান্ত মণিপুৰ চৰকাৰৰ নমস্কাৰ গাঁও চহৰ জিলা খবৰৰ সৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ তৃতীয় পৰ্যায়ৰ ভোটৰ প্ৰাক্ষণত গুৱাহাটী মহানগৰী যাত্ৰীৰ মাজত এতিয়া হাহাকাৰ অৱস্থা যাত্ৰীবাহী বাহনৰ অভাৱত ট্ৰাকত উঠি ঘৰলৈ ৰাওনা হৈছে ভোটাৰ ৰাইজ মহানগৰী জালুকবাৰীত দেখা গৈছে এক অভাৱনীয় পৰিস্থিতি ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে নিজ নিজ ঘৰলৈ যাবলৈ ওলাই আহি বাহনৰ বাবে ঘণ্টাৰ পিছত ঘণ্টা ধৰি বুন্দা পৰ দিব লগা হৈছে এতিয়া যাত্ৰীসকল কি জালুকবাৰীত কি খানাপৰা নামনিমোৱা যাত্ৰীবাহী বাহনৰ অপেক্ষাত প্ৰতিটো ষ্টপেজতে দেখা পোৱা গৈছে NAV অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে প্ৰতিটো বাছ ষ্টপেজত যাত্ৰীবাহী বাহনৰ অভাৱত ট্ৰাকে ট্ৰাকে উঠি ঘৰমুৱা হৈছে নামনিৰ ভোটাৰ ৰাইজ তাৰ মাজতে যাত্ৰীবাহী বাহনৰ নাটনিৰ সুযোগ লৈছে একাংশ অসাধু চালকেও মহানগৰীত নামনিমোৱা যাত্ৰীবাহী বাহন হঠাৎ অন্তৰ্ধান হোৱাত দুগুণে বৃদ্ধি কৰিছে এতিয়া বাহনৰ ভাড়া যাৰ ফলত অধিক সমস্যাৰ সন্মুখীন হৈছে ভোট দিবলৈ ৰাওনা হোৱা নামনি অসমৰ যাত্ৰীসকলৰ গাড়ী ভাড়া বেছি হৈ গৈছে 150 টকা ভাড়া 600 টকা হৈ গৈছে গাড়ী কম গাড়ী নাই 10টা পৰা ৰুকি আছোঁ এটা গাড়ী হোৱা নাই লক্ষীপুৰ গোৱালপাৰা ভোট দিবৰ কাৰণে চব গাড়ীবিলাকতো ৰিকুৱেশ্যন কৰিছে এতিয়া পাব্লিকক দেখিছোঁ আপোনালোকে কেনেকুৱা মানুহ ৰৈ আছে এতিয়া গাড়ীত ভাড়া বিচাৰিছে ডবল ডবল গতিকে আমি যাম কেনেকৈ এতিয়া গাড়ী নাই আচলতে মেইনলি গাড়ী নাই যোৱাৰ কাৰণে খুব অসুবিধাত পৰিছোঁ এতিয়া এতিয়া মই যাম দুধ নহয় যিবিলাক এতিয়া ধৰক আপোনাৰ লক্ষীপুৰ মানকেশ্বৰ আপোনাৰ ধুবুৰী গাড়ীবিলাক আছে তেওঁলোকেতো মানে ৰাস্তা মানুহ নিনিয়ে ৰাস্তা মানুহ নিনিয়ে আৰু ডাবল ডাবল ভাড়া লাগিব সিহঁতক গোটেই তাৰমানে মোৰ দুনিয়ালৈকে যাব লগা হ'লে আপুনি মই ভাড়া দিব লাগিব আপোনাৰ ধুবুৰীলৈকে তেতিয়াহে মোক নিব ঠিক তেনেকুৱা পৰ্যায় হৈছে মানুহৰ এতিয়া আপোনালোকে দেখিছে মানুহ চব এচামে সুবিধা লৈছে এতিয়া এজন দুজন নহয় 198 জন গৰাকী পুৰুষে মুণ্ডন কৰি 3 বাৰকৈ ডুব মাৰিছে পুখুৰীত এখিলা আগলতি কলপাতত 80 খিলা পাণ মেৰিয়াই পুখুৰীত নামি যুৱকসকলে জনাইছে সেৱা আৰু এই দৃশ্য হৈছে শ্ৰী শ্ৰী মায়ামৰা গড়পৰা হাতীগাই দোধৈস্থিত সত্ৰ শ্ৰী শ্ৰী মায়ামৰা গড়পৰা সত্ৰৰ সত্ৰাধিকাৰ চিদানন্দ গোস্বামী প্ৰভুৰ ওচৰত একেলগে শৰণ ল'লে 198 গৰাকী পুৰুষ আৰু 203 গৰাকী মহিলাই
পৰম্পৰাগত শ্ৰী শ্ৰী মায়ামৰা বৈষ্ণৱ সমাজৰ ৰীতি নীতিৰে ল'লে শৰণ। গড়পৰা সত্ৰত চেংধৰা ফুকনৰ খাট কোঁৱৰ গাঁও হাতীগাধৈ আৰু গড়পৰা গাঁৱৰ পুৰুষ আৰু মহিলাই মায়ামৰা ধৰ্মীয় ৰীতি নীতিৰে শৰণ ল'লে সত্ৰাধিকাৰ চিদানন্দ গোস্বামীৰ প্ৰভুৰ ওচৰত। এনেদৰে দেখিবলৈ পোৱা গৈছে সত্ৰৰ ৰীতি নীতি অনুসৰি কেইবাগৰাকীও পুৰুষ মহিলাই শৰণ লৈছে সত্ৰাধিকাৰ চিদানন্দ গোস্বামীৰ ওচৰত। এনেদৰে শৰণ লৈছে পুৰুষ মহিলাসকলে, 198 জন পুৰুষ আৰু 203 গৰাকী মহিলাই লৈছে শৰণ। এনেদৰে নীতি নীতি অনুসৰি পুখুৰীত ডুব মাৰি শৰণ লৈছে লোকসকলে। অসমৰ জাতীয় জীৱন শ্ৰীমন্ত শংকৰদেৱ, শ্ৰীমন্ত মাধৱ গুৰুৰ, তাৰ পৰৱৰ্তী গোপালতা আৰু মায়ামৰা পন্থৰ প্ৰৱৰ্তক শ্ৰী শ্ৰী অনুষ্ঠদেৱৰ প্ৰভাৱেৰে প্ৰভাৱান্বিত। মায়ামৰা পন্থত বিশ্বাসী ভক্তসকলে আজি মায়ামৰা গড়পৰা সত্ৰ হাতীগাঁৱত গড়পৰা সত্ৰত আজি এই পন্থত বিশ্বাস কৰা 5খন গাঁৱৰ লোকসকলে আজি শৰণ গ্ৰহণ কৰিছে। শ্ৰী শ্ৰী মাধৱদেৱে প্ৰৱৰ্তন কৰি যোৱা দিনৰ পৰাই ধাৰ্মিকভাৱে এই প্ৰক্ৰিয়া অব্যাহত আছে আৰু বৰ্তমান সময়তো ভকত এই মায়ামৰা পন্থত বিশ্বাসী ভকত বৈষ্ণৱসকলে এই ব্যৱস্থাটো শৰণ গ্ৰহণ, তাৰপিছতে নাম জাননী অনুষ্ঠান হয়, তাৰপিছতে আকৌ এটা অনুষ্ঠান আছে ভকত হয় তেওঁলোক, গতিকে খুব আধ্যাত্মিকতাত খুব মানে খুব ধৰ্মীয়ভাৱে খুব বিশ্বাস ৰাখি খুব আধ্যাত্মিকভাৱত খুব বিশ্বাস ৰাখি এই ব্যৱস্থাটো আগবঢ়াই নিয়ে। উত্তৰাখণ্ডত প্ৰচণ্ড খৰাঙৰ ফলত সৃষ্টি হৈছে বনজুইৰ। উত্তৰাখণ্ডৰ কেইবাখনো অৰণ্যত সংঘটিত হোৱা বনজুয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। এই পৰ্যন্ত বনজুইত মৃত্যু হৈছে 5জনকৈ লোকৰ। কেইবাজনো লোক বনজুইৰ ফলত অগ্নিদগ্ধ হৈ আহত হৈছে। পঞ্চমটো দিন অতিক্ৰম কৰিছে বনজুয়ে। বিগত 3 দিনত 5জন লোকৰ মৃত্যু হৈছে এই বনজুইত। উত্তৰাখণ্ডৰ বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা তথ্য অনুসৰি 7 তাৰিখৰ পৰা 8 তাৰিখৰ ভিতৰত ৰাজ্যখনত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। 11 তাৰিখলৈকে বৰষুণৰ প্ৰাবল্য বৃদ্ধি হ'ব বুলি সদৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। ইফালে বনজুই ক্ৰমান্বয়ে আলমৰা জিলাত থকা দুনাগিৰি মন্দিৰৰ কাষলৈও বিয়পাৰ খবৰ আহিছে। জুই নিৰ্বাপন কৰিবলৈ গৈ অগ্নিদগ্ধ হৈছে কেইবাগৰাকীও ব্যক্তি। দ্ৰুতগতিত বিয়পিছে বনজুই, ইখনৰ পিছত সিখন অৰণ্যলৈ গতি কৰিছে বনজুই। ইফালে বনজুইৰ ফলত সৃষ্টি হোৱা ঘন ধোঁৱাৰ বাবে উত্তৰাখণ্ডৰ নাইনি চাইনি বিমানবন্দৰৰ পৰা যাত্ৰা কৰিবলগীয়া আৰু অৱতৰণ কৰিবলগীয়া বিমানসমূহ বাতিল কৰা হৈছে। বৰষুণ আহিলে বনজুইৰ প্ৰকোপ হ্ৰাস পোৱাৰ আশংকা কৰা হৈছে। এতিয়াও অগ্নি নিৰ্বাপক বাহিনী আৰু সেনাই চেষ্টা চলাই আছে জুই নিৰ্বাপন কৰাৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰুষ্ট হৈছে প্ৰকৃতি। কৰিমগঞ্জত বৰদৈচিলাই চলালে তাণ্ডৱ। ধুমুহা শিলাবৃষ্টিৰ ফলত কৰিমগঞ্জৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন। প্ৰচণ্ড ধুমুহাই উৰুৱাই নিলে ভাংগাৰ ৰেল ষ্টেচনৰ 3 পাত। ঠায়ে ঠায়ে উভালি পৰিছে প্ৰকাণ্ড গছ। ৰাজপথত গছ বাগৰি ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। জিলাখনৰ অধিকাংশ অঞ্চলত বিদ্যুতৰ লগতে স্তব্ধ হৈ পৰিছে মোবাইল সেৱা। অৱশ্যে এই পৰ্যন্ত ধুমুহা শিলাবৃষ্টিত সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। এনেদৰে ৰুষ্ট প্ৰকৃতিৰ কেইবাটাও ৰূপ দেখিবলৈ পোৱা গৈছে। উভালি পৰিছে ডাঙৰ ডাঙৰ গছ, বিধ্বংসী এতিয়া প্ৰকৃতিৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে। এনেদৰে গছ উভালি পৰিছে বৰদৈচিলাৰ তাণ্ডৱ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰুষ্ট হৈ পৰিছে এতিয়া প্ৰকৃতি। ধুমুহা, বৰষুণ, বজ্ৰপাত, শিলাবৃষ্টি, মুঠতে ক'বলৈ গ'লে বিভিন্ন পৰিৱেশ আমি দেখুৱাই আছোঁ কৰিমগঞ্জৰ বৰদৈচিলাৰ তাণ্ডৱ। এনেদৰে গছ উভালি পৰিছে, যান যি যাতায়াত ব্যৱস্থা আছে ব্যাহত হৈ পৰিছে, বহু লোকৰ বাসগৃহ ক্ষতিগ্ৰস্ত হৈছে, বহু লোক আহত হৈছে। আৰু এখন আমি ফটো দেখুৱাইছোঁ, ভিজুৱেলছ দেখি আছে, উৰুৱাই দিছে ৰেল ষ্টেচনৰ মূধচ। এনেদৰে প্ৰচণ্ড বৰষুণৰ ফলত, ধুমুহাৰ ফলত ৰেলৰ যি মূধচ সেয়া উৰুৱাই লৈ গৈছে বতাহ ধুমুহাই। ঘাইপথত এনেদৰে উভালি পৰিছে ডাঙৰ গছ, যাৰ ফলত ব্যাহত হৈ পৰিছে যান বাহন, স্তব্ধ হৈ পৰিছে। মুঠতে প্ৰকৃতিৰ চৌদিশে এতিয়া ৰুষ্ট ৰূপ দেখিবলৈ পোৱা গৈছে। বিস্তৰ ক্ষতি সাধন হৈছে বহু লোকৰ বাসগৃহ। কাফি তেজ তুফান আৰু বাৰিছ আয়া জিমে স্পীড বহুত জ্যাদা থা জিছে বজাছে চিট থা আৰু কাফি ইধৰ উধৰ পেড় পৌধা গিৰা তাৰৰ যি ইলেক্ট্ৰিক তাৰ হে লোকেল ভি সব গিৰ গা হয়
भयंकर भयंकर मतलब स्पीड काफ़ी ज़्यादा था, 100 से ज़्यादा था स्पीड। लोग तो कहीं ना कहीं छुप गए थे, लेकिन उस समय कहीं तो हम लोग के नज़र में कहीं कुछ क्षति नहीं महसूस हुआ, नहीं पता चला कि कहीं आसपास किसी को इंजरी हुआ हो। बस वही किसी का सीट, किसी का घर, किसी का कंटेनर, यही सब डैमेज हुआ है। নির্বাচন মানে পিকনিক নহয়, নির্বাচন মানে হৈছে আপোনার অধিকার সাব্যস্ত করা, নিজের ভোটাধিকার সাব্যস্ত করা। পিকনিক খাবলে নহয় বা বন্ধ উপভোগ করবলে নহয়, এই দিনটো একটা বিশেষ দিন। আহক আমি এটা অন্য রেকর্ড গহো, আর সেয়া হৈছে এবার গুৱাহাটীত ভোটাধিকার বা ভোটার সংখ্যা বৃদ্ধি করা হোক, আর এনে ধরনের বৃদ্ধি করো যে এবার মুখ্যমন্ত্রীগুলি কোৱাৰ দৰে যে 80% যাতে ভোটার হার বৃদ্ধি হয়। গুৱাহাটীবাসী ৰাইজ ওলাই আহক, নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰক। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। কৰেক্ট। তিনিচুকীয়া জিলাৰ ফিলবাৰী ঘূৰ্ণীত ফুটিল গেছৰ পাইপ। ফিলবাৰী চাহ বাগিচাৰ ফেক্টৰীলৈ যোৱা গেছৰ পাইপ ফুটি গেছ নিৰ্গমন হৈছে। বৈদ্যুতিক খুঁটা পুতিবৰ বাবে গাঁত খন্দাৰ সময়তে পাইপডাল ফুটে। ফিলবাৰী চাহ বাগিচাৰ ফেক্টৰীলৈ সংযোগ আছিল গেছ পাইপডাল। ইতিমধ্যে বিভাগীয় বিষয়া অভিযন্তাই পাইপডাল মেৰামতিৰ বাবে চেষ্টা চলাই আছে। আৰু এই ঘটনাক লৈ ইতিমধ্যে অঞ্চলটোত সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। গাঁত খান্দিছিলে, তাৰপিছতে এনেদৰে পাইপডাল ফুটে। বৈদ্যুতিক খুঁটা পুতিবৰ বাবে গাঁত খন্দাৰ সময়তে পাইপডাল ফুটে, তাৰপিছতে এনেদৰে ফিলবাৰীৰ ঘূৰ্ণীত গেছৰ পাইপ ফুটি এনেদৰে এতিয়া পাইপ ফুটি নিৰ্গমন হৈ আছে গেছ, অহৰহ নিৰ্গমন গেছ হৈ আছে। সেই দৃশ্য প্ৰত্যক্ষ কৰিছে কিদৰে পাইপ ফুটি এনেদৰে গেছ নিৰ্গমন হৈ আছে। বৈদ্যুতিক খুঁটা পুতিবৰ বাবে এটা গাঁত খান্দিছিলে আৰু গাঁতটো খন্দাৰ সময়তে এনেডাল এনেদৰে ফুটি উঠে পাইপডাল, আৰু পাইপডাল ফুটাৰ ফলত এতিয়া গেছ নিৰ্গমন হৈ থকা দেখিবলৈ পোৱা গৈছে। গ্ৰীণ অস্কাৰ গ'ল্ড বঁটা লাভ কৰি বৰজাৰ বিমানবন্দৰত উপস্থিত হৈছে পূৰ্ণিমা দেৱী বৰ্মন। হাৰগিলা বাইদেউৰূপে খ্যাত পূৰ্ণিমা দেৱী বৰ্মনে লাভ কৰিছে হোৱাইটলে গ'ল্ড এৱাৰ্ড 2024। হাৰগিলা সংৰক্ষণ আৰু পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত বিশেষভাৱে কাম কৰি আহিছে পূৰ্ণিমা দেৱী বৰ্মনে। 2017 চনতো ৰাষ্ট্ৰপতিৰ পৰা বিশেষ সন্মান লাভ কৰিছিল পূৰ্ণিমা দেৱী বৰ্মনে। লণ্ডনত 1 মে'ত প্ৰদান কৰা হয় এই সন্মান। বৰজাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে উষ্ম আদৰণি জনায় শুভকাংক্ষীসকলে। আজি কানহায়া কুমাৰে দাখিল কৰিলে মনোনয়ন। উত্তৰ পূব দিল্লী লোকসভা সমষ্টি কংগ্ৰেছ প্ৰাৰ্থী কানহায়া কুমাৰ দলীয় সমৰ্থকক লগত লৈ কানহায়া কুমাৰে আজি দিল্লীৰ উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰিলে মনোনয়ন। 25 মে'ত দিল্লীত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন। পুনৰ বহিৰাজ্যত অসমৰ মহিলাৰ ৰহস্যজনক মৃত্যু। পুৰীৰ ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হৈছে মহিলাৰ মৃতদেহ। মৃত মহিলাগৰাকী গুৱাহাটীৰ স্নেহা নাথ মমিন। স্বামীৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ কৰিছে প্ৰীতিয়ে। পত্নীক হত্যা কৰি দুৰ্ঘটনাৰ ৰূপ দিয়াৰ অভিযোগ স্বামীৰ বিৰুদ্ধে। পুলক নাথৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকীৰ পিতৃয়ে। ঘটনা সন্দৰ্ভত পুৰী ৰেল আৰক্ষীৰ ওচৰত এজাহাৰ দিছে পিতৃয়ে। আৰক্ষীয়ে ঘটনাৰ সঠিক তদন্ত নকৰাৰো অভিযোগ কৰিছে পিতৃয়ে। কৰ্মসূত্ৰে উৰিষ্যাতে আছিল পত্নীসহ পুলক নাথ। পত্নীক শাৰীৰিক মানসিকভাৱে অত্যাচাৰ চলাই আছিল দীৰ্ঘদিন ধৰি পুলকে। ইফালে বহিৰাজ্যত কৰ্মসংস্থাপনৰ বাবে গৈ এজন যুৱকৰ মৃত্যু হৈছে। মৃত যুৱকজন হৈছে ৰায়ডঙিয়াৰ ৰজাগাঁৱৰ প্ৰাঞ্জল বৰা। দুই বন্ধুৰ সৈতে 3 মে'ত ছেকেন্দ্ৰাবাদলৈ গৈছিল প্ৰাঞ্জল বৰা। পেটৰ কাৰণত প্ৰাঞ্জলে কাম বিচাৰি গৈছিল বহিৰাজ্যলৈ। চপন বৰা আৰু ৰাজীৱ কুমাৰ নাথ নামৰ দুই যুৱকৰ সৈতে গৈছিল ছেকেন্দ্ৰাবাদলৈ। আজি পুৱা গুমটোলৰ
চৈতন্য পুলিত উদ্ধাৰ হৈছে প্ৰাঞ্জলৰ মৃতদেহ। যুৱকজনৰ শৰীৰত আঘাতৰ চিন স্পষ্ট। যুৱকজনৰ মৃত্যুত অঞ্চলজুৰি শোকৰ্ষা। গুৱাহাটী 8টামান বজাত আমি খবৰ পালোঁ, পাইছোঁ। এতিয়া ডেড বডিটো আনিবৰ কাৰণে অকণমান কোনোবাই পাৰে যদি অকণ সহায় সহযোগিতা কৰি আমাক ডেড বডিটো আনিবলৈ সুবিধা কৰিলে ভাল হ'ব। ক'লৈ গৈছিলে? গৈছিল হায়দৰাবাদ। হায়দৰাবাদলৈ গৈ ট্ৰেইনৰ পৰা ফুৰিম। এতিয়া আমি দেখাও নাই শুনাও নাই বাৰু, তথাপিতো এতিয়া পুলিচৰ সহায়ত আমি ডেড বডিটো পাইছোঁ। এতিয়া কাম কৰাটোতো দূৰৈ কথা, ওচৰ নাপালেগৈ, আধা বাটতে সেয়া হ'ল। হায়দৰাবাদলৈ গৈছিলে, লগৰ দুটাই কামলৈ লৈ যাম বুলি লৈ গৈছিলে। আপোনালোকে কেতিয়া খবৰ পালে? আমি কালি পাইছোঁ ৰাতিপুৱা। করিমগঞ্জৰ বৰাই গ্ৰামৰ মইনা এলেকাত এটি নাবালকক তালিবানী শাস্তি। নাবালক শিশুটিক একাংশ হৃদয়হীন লোকে খুঁটাত বান্ধি মারপিট কৰাৰ লগতে চুলি কাটি দিয়াৰ অভিযোগ কৰিছে মাতৃয়ে। এই ঘটনাৰ এসপ্তাহৰ পিছতো মাতৃয়ে গোচৰ ৰুজু কৰিলে আদালতত। মাতৃ দিলৱাৰা বেগমৰ অভিযোগ অনুসৰি নাবালক শিশুটিক খেলিবলৈ যোৱাৰ সময়তে একাংশই মারপিট কৰাৰ অভিযোগ। শিশুটিক ধর্মীয় শ্লোগান দি খুঁটাত বান্ধি তালিবানী শাস্তি দিয়াৰ অভিযোগ। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ শিশুটিক উদ্ধাৰ কৰে। ঘটনা সন্দৰ্ভত মূল অভিযুক্ত হিচাপে আশিত চন্দৰ, ৰাজুপাল, আশিষ নাথ সহ কেইবাগৰাকীৰ বিৰুদ্ধে আদালতত গোচৰ ৰুজু কৰিছে শিশুটিৰ মাতৃ। খেলাত গেছিল, খেলাত যাওয়ার পরে তার বক্তব্য অনুযায়ী খেলাত যাওয়ার পরে কিছু হিন্দু ধর্ম উন্মাদ ছেলেরা তার ছেলেটারে দরিয়া নিয়া একটা কুটার সাথে বান্ধিয়া, হ্যাঁ, আশিস চন্দ, রাজু পাল, আশিস নাথ আরো কিছু দরিয়া নিয়া খুব বেশি মারপিট করছে, যারা এই যে মব লিঞ্চিংটা করলো। ৰাজ্যত অব্যাহত আছে ড্ৰাগছ বিৰোধী অভিযান। আজি লেখাপানীৰ দুই স্থানত চলিছে ড্ৰাগছ বিৰোধী অভিযান। লেখাপানী আৰক্ষীৰ অভিযানত মুঠ 24 পেকেট সৰ্বমুঠ 260 গ্ৰামকৈ অধিক ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে। লেখাপানীৰ কেনিয়া দলঙৰ সমীপত ধৃত তিনি ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা উদ্ধাৰ হৈছে 10টা ড্ৰাগছৰ চাবোনৰ বাকচত ভৰাই অনা 122 গ্ৰাম ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে। তিনি ড্ৰাগছ সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰিছে। তেজ বাহাদুৰ ছেত্ৰী, বিমল ছেত্ৰী আৰু দীপক ছেত্ৰী। আনহাতে আটকাধীন তিনি সৰবৰাহকাৰীৰ ভিতৰত দীপক ছেত্ৰী জাগুনৰ টংক পথাৰস্থিত বাসগৃহটো অভিযান চলাই পুনৰ 14টাকৈ ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ জব্দ কৰিছে আৰক্ষীয়ে। ধৃত তিনিৰে পৰা দুখন বাইক আৰু মোবাইল ফোনো জব্দ কৰিছে লেখাপানী আৰক্ষীয়ে। জব্দকৃত ড্ৰাগছখিনিৰ বজাৰ মূল্য প্ৰায় 3 লাখৰো অধিক হ'ব বুলি জানিব পৰা গৈছে। কৰ্তব্য আৰু দায়িত্ব দুয়োটাই এৰিব নোৱাৰা বিষয়। নিজৰ কৰ্তব্য সমাপন কৰিবলৈ যাওঁতে কোলাত 10 মহীয়া সন্তানকো লৈ গৈছে এগৰাকী মহিলা আৰক্ষী জোৱানে। কোকৰাঝাৰত কৰ্তব্যত মহিলা গৃহৰক্ষীগৰাকীয়ে কোলাত কণমানী কেঁচুৱালৈ কৰ্তব্যলৈ যাব লগা হৈছে আৰু এই দৃশ্যই এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। বুকুচাত নিজ সন্তানক লৈ দায়িত্ব পালন কৰি কৰ্তব্যলৈ অহা মহিলা গৃহৰক্ষী জোৱানগৰাকীক প্ৰশংসাৰে উপচালে সকলোৱে। হয়, কাইলৈ অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন। 1নং কোকৰাঝাৰ লোকসভা সমষ্টিৰ বাবেও ইতিমধ্যে কাইলৈ যি নিৰ্বাচন অনুষ্ঠিত হ'ব সেই নিৰ্বাচনৰ বাবে নিৰাপত্তাৰক্ষী বাহিনীৰ লগতে যি অসম আৰক্ষী প্ৰিজাইডিং আৰু পুলিং অফিচাৰ সেইসকল নিজ নিজ গন্তব্যস্থানলৈ ৰাওনা হৈছে। এই মুহূৰ্তত কোকৰাঝাৰ উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰত উপস্থিত আছে। ইয়াতে এগৰাকী অসম আৰক্ষী মহিলা আছে, মই তেওঁৰ পৰা জানিব বিচাৰিছোঁ তেওঁ প্ৰায় এটি কেঁচুৱালৈ তেওঁৰ কৰ্তব্যত যোগদান কৰিবৰ কাৰণে আহিছে। বাইদেউ, এইবিলাক আপোনাক দেখিবলৈ পাইছোঁ যে কাইলৈ নিৰ্বাচন আছে, এই নিৰ্বাচনত কিন্তু আপুনি এগৰাকী আপোনাৰ বাচ্চা লৈ আহিছে, বাচ্চাটোৰ এই কিমান বয়স হৈছে বা কেইমাহ হৈছে? বাচ্চাৰ বয়স 10.5 মাহ। আপোনাৰ ডিউটি ক'ত কৰিছে? হাঁ, ডিউটিটো এই শান্তিনগৰ কোকৰাঝাৰ। এতিয়া যে আপুনি বাচ্চা লৈ ডিউটিত ওলাইছে, কি অসুবিধা হোৱা নাই আপোনাৰ? অসুবিধাটো হ'বই, অলপ উপায় নাই, কৰিব লাগিব অসুবিধা হ'লে। হয়, ডিউটি লিষ্ট আহিছে যখন, ডিউটি লিষ্ট আহিছে, এইকাৰণে আপুনি ডিউটি ওলাই আহিছে? ডিউটি ওলাই আহিছোঁ।
বিভিন্ন অসুবিধার মাজেও যেহেতু কর্তব্য সমর্পণ করব লাগবে সেই কর্তব্যর প্রতি দায়বদ্ধ গতি কর্তব্য যদি ভালদরে সুচারুরূপে পালন করব পারে তার বাবে যাড়ে দমহিয়া সন্তান সেই সন্তানটিক ল ইতিমধ্যে কোকরাঝার যে উচ্চতর মাধ্যমিক আর বহুমুখী বিদ্যালয় খেলপথার আছে তারপর কর্তব্য স্থান তো রওনা দিবর কারণে আহিছে। ইয়া মই সামগ্রিক পরিবেশ আপনার দেখাই আছো, মোর সহযোগী দেখাই আছে। ইয়া হল কোকরাঝার উচ্চতর মাধ্যমিক আর বহুমুখী বিদ্যালয় খেলপথার। ইয়ারপরাই অসম আরক্ষী, অর্ধসামরিক বাহিনী আর গৃহরক্ষী বাহিনীর লগতে যি পুলিং প্রিজাইডিং অফিসার রওনা হয়েছে, যত ভোট কেন্দ্র আছে ভোট কেন্দ্র সমূহলৈ কাইলৈ পুৱাৰপৰাই এই ভোট যি গ্রহণ সেয়া অনুষ্ঠিত হব। আর তার বাবে ইতিমধ্যে এই যে সামগ্রিক পরিবেশ সেয়া আমি দেখালো। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল, কারেক্ট।